হ্যালো ফ্রেন্ড, ওয়েলকাম টু মাই ইউটিউব চেনেল। মই ৰাজ্জাকৰ আপোনাক চাইছোঁ আৰজেড কে টিউটৰিয়েল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে 2019 চনত পাছ কৰিছে তেওঁলোকৰ বাবে বহুত ভাল খবৰ। একচুৱেলি এইটো থাম্বনেইল চাই তেওঁলোকে বুজি পাইছে যে এইটো ভিডিঅ'ত কি আলোচনা কৰিম। হয় ফ্ৰেণ্ড, যিসকল ছাত্ৰ ছাত্ৰীয়ে 2019 চনত পাছ কৰিছে, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাবিছে যে মই বেটাৰমেণ্ট দিম, আৰু সেই বেটাৰমেণ্টৰ সুবিধাটো আহি গৈছে অলৰেডি, তো আপোনালোকৰ ফৰ্ম ফিল আপ কেতিয়া হ'ব, কেতিয়া এক্সাম হ'ব, এ টু জেড এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ লাষ্টলৈকে চাই থাকিব। তো ফ্ৰেণ্ড ষ্টাৰ্ট নাও। তো ফ্ৰেণ্ড চাওক, ছাত্ৰ ছাত্ৰীৰ বাবে এটা ভাল খবৰ আহিছে কি যিসকলে বেটাৰমেণ্ট দিব তেওঁলোকৰ ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব 2019 চনৰ অক্টোবৰ মাহৰ পৰা ষ্টাৰ্ট হ'ব। তেতিয়া আপোনালোকে ফৰ্ম ফিল আপ কৰাৰ পিছত আপোনালোকৰ এক্সামখন হ'ব 2020 চনত এক্সাম হ'ব, বেটাৰমেণ্টৰ এক্সামটো। আৰু এজন ছাত্ৰীয়ে হায়েষ্ট 4টা ছাবজেক্টতহে বেটাৰমেণ্ট দিব পাৰিব, যে 4টাৰ ওপৰত নোৱাৰে, কাৰণ যিকোনো 4টা ছাবজেক্টৰ সেই এক্সাম দিব পাৰিব, বেটাৰমেণ্ট এক্সাম। তো ফ্ৰেণ্ড, আপোনালোকে বুজি পালে একচুৱেলি এই ভিডিঅ'টোত কি আলোচনা কৰিলোঁ। তো ফ্ৰেণ্ড, এই ভিডিঅ'টো যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত তেতিয়াই শ্বেয়াৰ কৰি দিব। থেংক ইউ।